নমস্কাৰ বন্ধুসকল, আজি মই আকৌ আপোনালোকৰ সৈতে এটি নতুন ভিডিঅ'ৰ জৰিয়তে আজি মই আপোনালোকক কম গাড়ীৰ ড্ৰাইভিঙৰ ওপৰত কিছুমান কথা কম। মানে একচুৱেলি মই এটা লেসন ষ্টাৰ্ট কৰিম। আজি লেসনটোৰ প্ৰথম লেসন হ'ব গাড়ীৰ ড্ৰাইভিঙৰ ওপৰত। গোটেইখিনি কথা এই লেসনটোত আপোনালোকে পাই যাব। মানে গাড়ী এখন চলাবলৈ হ'লে আপোনালোকে কেনেকুৱা কি কথা জানিব লাগে, গাড়ীখনৰ গিয়াৰ শিফটিং কেনেকুৱা কৰিব লাগে, আপ শিফটিং কেনেকুৱা কৰিব লাগে, গাড়ী আপ হিলত কেনেকৈ চলাব লাগে, গাড়ী হিল এৰিয়াত গাড়ী কেনেকৈ চলাব লাগে, গোটেইখিনি কথা মই এই লেসনটোত আপোনালোকে সম্পূৰ্ণকৈ পাই যাব। মই এটা এটাকৈ লেসনৰ ভিডিঅ'বিলাক লৈ আহিম। আজি মই প্ৰথম লেসনটো লৈ আহিছোঁ। প্ৰথম লেসনটোত বেলেগ একো নাই, মই গাড়ীবিলাকৰ কণ্ট্ৰলছৰ বিষয়ে অকণমান ক'ম যে গাড়ী এখন চলোৱাৰ আগতে আপোনালোকে গাড়ীখনত থকা কণ্ট্ৰলছৰ বিষয়ে আপোনালোকে ভালকৈ জানি ল'ব লাগিব। তাৰ পিছতহে আপোনালোকে গাড়ীখন চলাবৰ কাৰণে আগবাঢ়িব পাৰিব। তো বন্ধুসকল, তেতিয়াহ'লে আহক আৰম্ভ কৰোঁ। গাড়ী এখন ড্ৰাইভ কৰা মানে আমি কি বুজোঁ? গাড়ীখন এঠাইৰ পৰা আন ঠাইলৈ লৈ যোৱা আৰু ক'তো একো হাৰ্ম নোহোৱাকৈ আৰু আমাৰ যিবিলাক ট্ৰেফিক ৰুল থাকে সেইবিলাক মানি এখন ঠাইৰ পৰা আন এখন ঠাইলৈ গাড়ীখন লৈ যোৱাকৈ আমি কি বুজোঁ? সাধাৰণতে ড্ৰাইভ কৰা বুজোঁ। আৰু এই ড্ৰাইভ কৰোঁতে আমি বিভিন্ন ধৰণৰ কথা কিছুমান মনত ৰাখিব লাগে আৰু সেইবিলাক কি হয় আজি মই গোটেই আপোনালোকৰ ভিডিঅ'টোত কৈ দিম। আৰু বেচিকেলি আজি মই ভিডিঅ'টো অলপ ইণ্ট্ৰডাক্টৰী ভিডিঅ' হ'ব। গাড়ীখনৰ বিষয়েহে আলোচনা কৰিম, গাড়ীখনৰ কণ্ট্ৰলছবিলাকৰ বিষয়েহে আলোচনা কৰিম আজি। আৰু গাড়ীৰ সাধাৰণতে কণ্ট্ৰলছ থাকে, আপোনালোকৰ কিছুমান হেণ্ড কণ্ট্ৰলছ থাকে আৰু ফুট কণ্ট্ৰলছ থাকে। এই দুটা কণ্ট্ৰলছ আপুনি ভালকৈ বস্তুবিলাক জানিলে আপুনি এখন গাড়ী সুন্দৰকৈ চলাব পাৰিব বুলি মই ভাবোঁ। প্ৰথমতে মই আপোনালোকক ক'ব ওলাইছোঁ হেণ্ড কণ্ট্ৰলছৰ বিষয়ে। হেণ্ড কণ্ট্ৰলছৰ প্ৰথমতে আছে ষ্টিয়াৰিং হুইল। এইডালক কয় ষ্টিয়াৰিং হুইল। এইডালে গাড়ীখনৰ কি কৰে? ডিৰেকশ্যন চেঞ্জ কৰে। আপোনালোকে লেফ্ট ছাইডত এইডাল যদি ঘূৰাই দিয়ে তেতিয়াহ'লে গাড়ীখন লেফ্ট ছাইডত যাব, আৰু যদি ৰাইট ছাইডত আপোনালোকে এইডাল ঘূৰাই দিয়ে তেতিয়াহ'লে গাড়ীখন ৰাইট ছাইডত গুচি যাব। আৰু এইবিলাক কিছুমান আছে ৱাইপাৰ কণ্ট্ৰল, লাইটিং কণ্ট্ৰলছ, এইবিলাকৰ বিষয়ে মই পিছত ক'ম। তাৰপিছত হেণ্ড কণ্ট্ৰলছৰ ভিতৰত আৰু এটা বস্তু আছে আপোনালোকৰ নেক্সট যিটো ইম্পৰ্টেণ্ট বস্তু হয় গিয়াৰ শিফটিং। এইটো আপোনালোকে দেখিবলৈ পাইছে, এইটো 5 স্পীড ট্ৰান্সমিশ্যন হয়। আপোনালোকে গাড়ীখন চলোৱাৰ আগতে গিয়াৰ শিফটিং কোনফালে ডিৰেকশ্যন দিলে আমাৰ কোনটো গিয়াৰ লাগি যাব সেইটো কথা আপোনালোকে ভালকৈ জানি ল'ব লাগিব। ইয়াতে মই আপোনালোকক অকণমান দেখাই দিছোঁ, এইটো গাড়ীখনৰ গিয়াৰ লিভাৰ হা। চ' এইটো কি হৈ আছে, আমাৰ একদম মাজত আছে। মাজত থকা মানে আমাৰ কি নিউট্ৰেল হৈ আছে গাড়ীখন। এতিয়া যদি আমি আপোনালোকে দেখিছে এইটো লেফ্ট ছাইডৰ পৰা যদি মই আগুৱাই দিওঁ এইটো গাড়ীখনৰ 1 নম্বৰ গিয়াৰ লাগি যাওঁ। এইটো অকণমান দেখুৱাই দিছোঁ। এইটো গাড়ীখনৰ এতিয়া 1 নম্বৰ গিয়াৰ লাগিছে। আৰু যদি মই একদম ডাইৰেক্ট মই বেক কৰি দিওঁ তেতিয়াহ'লে আমাৰ কি হ'ব? 2 নম্বৰ গিয়াৰ লাগিব। আকৌ যদি মই আগৰ ফালে ঠেলি দিওঁ তেতিয়াহ'লে আকৌ নিউট্ৰেল আহি যাব। আৰু যদি 3 নম্বৰ লগাব লাগে তেতিয়াহ'লে আপোনালোকে ডাইৰেক্ট চিধাকৈ ঠেলি দিলে হ'ল। এইটো 3 নম্বৰ লাগি গৈছে, তাৰপিছত আকৌ চিধাকৈ পিছফালে আনিলে হ'ল 4 নম্বৰ। এইটো হ'ল আমাৰ গিয়াৰ শিফটিং। আৰু বেক গিয়াৰৰ ক্ষেত্ৰত আপোনালোকে কি কৰিব লাগিব? ৰাইট ছাইডত মানে গিয়াৰ লিভাৰটো ঠেলিব লাগিব, ঠেলি পেলাই সম্পূৰ্ণ বেক কৰি আনিব লাগিব। এতিয়া আপোনালোকৰ কি হ'ল? বেক গিয়াৰ লাগি গ'ল। এইটো হৈছে গিয়াৰৰ কথা। চুজুকিৰ গাড়ীবিলাকত বেক গিয়াৰটো আমাৰ এইটো হয়। কিন্তু হুইণ্ডাইত হওক বা এনেকুৱা কিছুমান আৰু বেলেগ গাড়ী আছে যিবিলাকৰ গিয়াৰটো মানে বেক গিয়াৰৰ কথা কৈছোঁ দেই মই। একচুৱেলি বেক গিয়াৰটো আপোনালোকৰ কি হয়? ফ্ৰণ্টৰ ফালে হয়। আৰু সেইবিলাকৰ কি থাকে? গিয়াৰ লিভাৰটোত এটা ছুইচ থাকে। সেই ছুইচটো টিপি পেলাই আপোনালোকে বেক গিয়াৰটো লগাব লাগে। আৰু ছুইচটো যদি নিটিপে তেতিয়াহ'লে বেক গিয়াৰ নালাগে, আপোনালোকৰ 1 নম্বৰ গিয়াৰ লাগি যাব। ছুইচটো দিয়াৰ মেইন কাৰণ সেইটোৱে হ'ল যাতে আপোনালোকে ভুলতে কেতিয়াবা গাড়ীখন চলাই থাকোঁতে বেক গিয়াৰ লাগি নাযায়। আৰু এইডালটো জানে হেণ্ড ব্ৰেক খুব ইম্পৰ্টেণ্ট হয়। হেণ্ড ব্ৰেকৰ দৰকাৰ কি হয়, কিহৰ কাৰণে হেণ্ড ব্ৰেক লাগে আপোনালোকক অকণমান কৈ দিছোঁ। যেতিয়া আপোনালোকে গাড়ী এখন পাৰ্ক কৰি থাকিব, এইডালক একচুৱেলি পাৰ্কিং ব্ৰেক বুলিও কয় কেতিয়াবা, আৰু হেণ্ড ব্ৰেক বুলিয়ে জনা যায় সাধাৰণতে। গাড়ী এখন যেতিয়া আপোনালোকে পাৰ্কিং কৰিব আৰু যদি এঢলীয়া ঠাইত গাড়ীখন আপোনালোকে পাৰ্কিং কৰে আৰু যদি এইডাল নলগায় তেতিয়াহ'লে গাড়ীখন আপোনালোকৰ এঢলীয়া ঠাইডোখৰ হিচাপে গাড়ীখন আগুৱাই যাব বা পিছুৱাই যাব। আৰু এইডাল যদি লগাই থৈ দিওঁ আমি, এইডাল যদি এনেকৈ লগাই দিওঁ তেতিয়াহ'লে গাড়ীখনত কি হ'ব? এটা ব্ৰেক লাগি থাকে। এইটো ৰিয়াৰত থাকে, একচুৱেলি পিছফালে থাকে। এইটো গাড়ীখন কি হৈ থাকে? লক হৈ থাকে। এইটো গাড়ীখন আগুৱাইও নাযায়, আপোনালোকৰ পিছুৱাইও নাযায়। এইটো হৈছে হেণ্ড ব্ৰেক। বাকী হেণ্ড কণ্ট্ৰলছৰ এইখিনিয়ে আছিল।
হেণ্ড কণ্ট্ৰলছত বেলেগ আৰু আপোনালোকক ক'ব লগা নাই। এতিয়া নেক্সট আমি চাম ফুড কণ্ট্ৰলছৰ বিষয়ে। ফুড কণ্ট্ৰলছখিনিৰ ফাংচনখিনিৰ কথা মই অকণমান কৈ দিছোঁ। সম্পূৰ্ণ লেফ্ট ছাইডত আপোনালোকৰ আছে ক্লাটছ। সেইডালে কি কৰে, আমাৰ যিটো হুইল আৰু ইঞ্জিনৰ যিটো কানেকশ্যন সেইটো কেতিয়াবা লগায় আৰু কেতিয়াবা কি কৰে মানে সংযোগ বিচ্ছিন্ন কৰে। মানে মই আপোনালোকক অকণমান ভালকৈ বুজাই দিছোঁ। ক্লাছডাল যেতিয়া আপোনালোকে দবাব তেতিয়া আমাৰ কি হয়, হুইল আৰু ইঞ্জিনৰ মাজত যিটো এটা কানেকশ্যন থাকে সেই কানেকশ্যনটো কি হৈ যায়, ব্ৰেক হৈ যায়। যেতিয়া আপোনালোকে ক্লাছডাল ৰিলিজ কৰিব তেতিয়া কি হয়, আকৌ ইঞ্জিন আৰু হুইলৰ মাজত যিটো কানেকশ্যন সেইটো আকৌ কানেক্ট হৈ যায়। ঠিক তেনেকৈ ব্ৰেকৰ কামটো আপোনালোকে জানে, ব্ৰেকডাল মাৰিলে আপোনালোকৰ গাড়ীখন ৰখি যাব আৰু ব্ৰেকডাল গুচাই দিলে গাড়ীখন গৈ থাকিব, সেইটোৱে কথা। বাকী আৰু যিটো এক্সেলাৰেটৰ আছে সেইটোৰ কাম হ'ল গাড়ীখনৰ স্পীড, মানে আমি সাধাৰণতে ৰেচ বুলি কওঁ। গাড়ীখনৰ স্পীড সেইডাল যিমানে আপোনালোকে দবাব গাড়ীখন সিমান স্পীডত আপোনালোকৰ গুচি যাব। বন্ধুসকল, আজিৰ ভিডিঅ'টো ইমানখিনি আছিল। এইটো আমাৰ আছিল প্ৰথম লেচন। নেক্সট লেচনত মই গাড়ীখন কেনেকৈ চলাব লাগে অকণমান সেইটো শিকাম। যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।